বৈষ্ণৱীৰ লগত এইখনো থকা হলে তই বাৰে বাৰে ইয়ালৈ নাহিলিহেঁতেন। এই চন্দ্ৰ চন্দ্ৰ, তই তাৰ কথা নধৰিবি। কিয় নধৰিম? তই যাক ভাল পাৱ মই তাৰ কথা কিয় নধৰিম? তই কওঁ নহয় মই একো বিশ্বাস কৰিছো বুলি অলপ আগতে হয় হলে গম পালিহেঁতেন কি বিশ্বাস কিয় বিশ্বাস। এই আচলতে বিশ্বাস কৰিব পৰা ছোৱালীয়ে নহয়। বিকাশে তোক ঘৰ গৈ তেনেকৈ কোৱাৰ কাৰণে খং উঠিছে ন? কথাটো নৰ্মেল কথা, সবৰে উঠিব। বিকাশ কোনো হয় তোক তেনেকৈ ক'বলৈ? যি হৈছে মোৰ আৰু বৈষ্ণৱীৰ মাজত হৈছে, সি কিয় মাজত সোমালে? মইতো বৈষ্ণৱীৰ বিষয়ে বেয়াকৈ নাভাবো বুলি সিদ্ধান্ত লৈ পেলাইছিলো। 18 তাৰিখে আমি বৰদোৱালৈ যোৱা কথা আছিল, তাৰপিছত সি কিয় আমাৰ ঘৰলৈ আহিব? আরে মইতো তোক সেইটো পইণ্টকে বুজাব বিচাৰিছো। বিকাশে সেই তোক তেনেকৈ কিয় ক'ব? হয়তো ইচ্ছা কৰিয়ে বৈষ্ণৱী আৰু তোৰ মাজত কাজিয়া লগাব বিচাৰিছে। তাৰ মনত কোনোবাই তোৰ বিষয়ে বেয়াকৈ সোমাইছে। সি কি সৰু ল'ৰা তাৰ মাথাত এইবোৰ সোমাবলৈ? তইতো সৰু ল'ৰা নহয়, তোৰ মাথাটো বৈষ্ণৱীৰ বিষয়ে বেয়াকৈ সোমাইছিলে। তই এতিয়া এটা কথাত ধ্যান ৰাখ, বেলেগৰ কথাত বৈষ্ণৱীক সন্দেহ নকৰিবি। সন্দেহৰ কথা নহয় বিষ্ণু, তোৰ লগত হোৱা হলে তই বুজিলিহেঁতেন। এটা এটাকৈ মনত পেলাইছো, বৈষ্ণৱীয়ে নামঘৰত মোলৈ বিয়া নহওঁ বুলি কৈছিল আৰু বিকাশৰ লগত বিয়া হ'ম বুলি কৈছিল। না মোৰ কথা শুনিলে না দেউতিৰ কথা। তাৰপিছত 3 মাহ তাৰ ঘৰত থাকিলে গ'ল, ঘূৰি আহি মোৰ লগত বিয়া হ'ল। আমি ফুৰিবলৈ গ'লো, আধা ৰাস্তাৰ পৰাই তাই নাইকিয়া হ'ল। তাই দেখোন কৈছে তাইক কোনোবাই বেহুচ কৰি লৈ গৈছে বুলি। তাই মিছা কথা ক'ব নোৱাৰে চন্দ্ৰ। অঁ মই মানি লৈছোঁ, বিকাশে তাইক অপহৰণ কৰা নাই, বেলেগ কোনোবাই কৰিছে। পুলিচৰ লগ হৈ মই গোটেই জোৰাবাদ সোনাপুৰ চবতে বিচাৰিলোঁ, পালোঁ নাপালোঁ। কিন্তু মই নোপোৱা জেগাৰ পৰা বিকাশে তাইক উদ্ধাৰ কৰি লৈ আহিলে। কেনেকৈ? তাক কোনোবাই ফোন কৰি কৈছে? অহ মোক নক'লে, গিৰিয়েকক নক'লে, প্ৰেমিকক ক'লে। সি মোৰ কোনো নহয় বৈষ্ণৱী। তোৰ মোৰ ওপৰত বিশ্বাস নাই? হা, সম্পৰ্ক শেষ কৰ। কিন্তু এনেকৈ বাৰে বাৰে সন্দেহ কৰি তোৰ প্ৰতি মোৰ মনলৈ বেয়া ভাৱ নানিবি চন্দ্ৰ। শেষবাৰৰ বাবে অনুৰোধ কৰিছো বৈষ্ণৱী, মই তাক বুজাই আছো। মই বুজাবলৈ আহিছিলো, কিন্তু আহিয়ে একেখিনি কথা শুনিলো যিখিনি কথা মই তাক দিনতো বুজাইছিলো। অহ ঠিকেই, ভুল মোৰেই। মোৰ ঘৰলৈ আহি মোৰ পত্নীৰ বাবে মোকেই কোনোবাই দম দি যাব, আৰু মোৰ ভুল, মই ভুল কৰিছো। ঐ চন্দ্ৰ, চন্দ্ৰ ক'লে গৈছো তই? ঐ ৰচোন, ঐ ৰবিচোন, ময়ো অগ্নি পৰীক্ষা দিব লাগিব। দিম, বি
বিকাশ, এইডাল আকৌ মাছ ৰাস্তাত কিয় থিয় হৈ আছে? আপুনি এক মিনিট ৰহকচোন। হেমেন, মাছ ৰাস্তাত এনেকৈ থিয় হৈ আছা? অঘাইটং কিছুমানে পালে কিন্তু উৰুৱাই লৈ যাব আকৌ দেই। বৈষ্ণৱীলে খবৰ দিয়া প্ৰাইভেট নম্বৰটো কাৰ? মান না মান, মেহতেৰী মেহমানৰ দৰে কথাটো সুধি দিলা। মোলৈ অহা ফোন নম্বৰটো কাৰ? প্ৰাইভেট নাম্বাৰ, ডিটেইল দিব পৰা নাযাব। এক ছেকেণ্ড, মইতো আপোনাক প্ৰাইভেট নাম্বাৰ বুলি কোৱা নাছিলোঁ, আপুনি কেনেকৈ জানিলে? ছাৰ, মই সোধা কথাটো কওক। কি বুলিনো ক'ম, কৈ বা লাভ কি? আপোনাৰ লাভ আপুনি সময়ত পাই যাব, কিন্তু কথাটো কওক। প্ৰাইভেট নাম্বাৰৰ পৰা ফোন কৰাৰ পাছত তুমিয়েই যে বৈষ্ণৱীক উদ্ধাৰ কৰিছা গাঁৱৰ সকলোৱে জানে, মই কিয় নাজানিম কচোন? বিশ্বাস হোৱা নাই নহয়, সোধা বেলেগক ক'ব তোমাক। বিশ্বাস? হেল্ল' কোৱা। ঠিক আছে, মই গৈ আছোঁ, মই এফালে যাওঁ। আপুনি নম্বৰটো কেনেকৈ উলিয়াব পাৰে চিন্তা কৰক। পাহৰিব লাগিব এইটো কথা, উলিয়াব পৰা নাযাব। আপোনালোকৰ ইণ্টেলিজেণ্টৰ লগত মোক কথা পাতি দিব, কাৰ নাম্বাৰ মই উলিয়ালোঁ। প্ৰাইভেট নাম্বাৰ কেনেবাকৈ ষ্ট্ৰেছ কৰিব পাৰি জানো? যদি পাৰি তেনেহ'লে বাৰে বাৰে বিপদ মোলৈ আহে কিয়? আৰে গৈছোঁ না ভাই, ইমান ঔদ্ধৰ্য কিয়? হা, কিয় মাতিছিলা মোক? কালি তুমি আমাৰ ঘৰলৈ যাবলগীয়া কিয় হ'ল? সি ৰাস্তাত চিঞৰ বাখৰ কৰি তোমাৰ মোৰ মাজত কিবা আছে বুলি সকলোকে কৈ থাকিব, তাৰপিছতো মই মনে মনে থাকিম। কোনে ক'লে তোমাক সি ৰাস্তাত চিঞৰ বাখৰ কৰিছে বুলি? কোনে মানে মানুহে কৈছে। কোন মানুহে কৈছে? মোৰ সন্মুখলৈ আনা, নোৱাৰাটো আনিব। মোৰ লগত খেলিবলৈ চেষ্টা নকৰিবা বিকাশ। খেল? কি খেল? লাহে লাহে মই চব অনুমান কৰিব পাৰিছোঁ। কি অনুমান? যে এই গোটেই প্লেনিংটো তোমাৰ। কি? যদি তুমি মোক অনিষ্ট কৰিম বুলি অপহৰণ কৰিছিলা তেন্তে ইমান ভালকৈ ৰখাৰ প্ৰয়োজন কি আছিলে? তাতেই মোক সন্দেহ হৈছিলে। তাৰপিছত তুমি মোক উদ্ধাৰ কৰিলা য'ত পুলিচেও নোৱাৰিলে। তুমি বুজাব খুজিছা কি তাৰমানে? বুজিও নুবুজাৰ ভাও নধৰিবা বিকাশ, তুমিয়ে মোক অপহৰণ কৰিছিলা। ঘৰলৈ ঘূৰি আহোঁতে যাতে চন্দ্ৰই মোক সন্দেহ কৰে আৰু সেইকাৰণে তুমি মোক ভালদৰে খুৱাই বোৱাই ৰাখিছিলা। কি? চন্দ্ৰৰ সন্দেহটো বেছি কৰাবলৈ তুমি প্লেনিং কৰি মোক উদ্ধাৰ কৰি আনিলা যাতে তাৰ সন্দেহটো বাঢ়ি যাওক আৰু আমাৰ সম্পৰ্কটো ভাঙি যাওক। তুমি যাতা কথা কৈ আছা? মই তোমাক ভালদৰে জানো বিকাশ, তুমি নিজৰ স্বাৰ্থ পূৰাবলৈ তুমি যিকোনো পৰ্যায়লৈ যাব পাৰা। আৰে তুমি মোক ভুল বুজিছা বৈষ্ণৱী, মই তেনেকুৱা একো কৰা নাই নহয়। বৈষ্ণৱী তুমি ভুল বুজিছা, মই সঁচাই কৈছো, মই একো কৰা শুনা না বৈষ্ণৱী। মোৰ আৰু চন্দ্ৰৰ মাজত সোমাবলৈ চেষ্টা নকৰিবা, নহলে এইটো স্বৰ ৰাইজৰ সন্মুখত পৰিব। কৈ দিলো বিকাশ, ঐ ভালনে? অ ভালেই। এই ঘৰলৈ গৈ আছিলোঁ, ভাবিলোঁ তোমাক মাৰাখাৰ দি থৈ যাওঁ। ভালেই কৰিলে, যাব আপুনি। এই ৰবাচোন, তোমাৰ লগত কথা এটা আছিলে। কওকচোন কি কথা? প্ৰকাশ দা ঘৰতে আছে নেকি? আছে ভিতৰতে। প্ৰকাশ দা মানুহটো আজিকালি সলনি হ'ল ন? অঁ, তুমি চাগে বিৰাট ভাল পাইছা। কিয় ভাল নালাগিব? এইটো কথা ক'বলৈকে ৰখাইছিলে নি মোক? নহয়, আৰু এটা বেলেগ কথাও আছে। এই তোমাৰ দাদাক বাৰু তুমি তোমাৰ সৈতে একে বুলি ভাবানে? মানে মানে আনৰ বাবে তোমাৰ দাদাই নিজক সলনি কৰিব পাৰে বুলি ভাবা নেকি? এই যাদু চাইছা শুন, এই যে ভেলকি মাৰা বুলি যে কয়, কেতিয়াবা কেতিয়াবা ৰিয়েল লাইফতো কোনোবাই কাৰোবাক ভেলকি মাৰিব পাৰে। তেখেতে যিটোকে দেখাবলৈ বিচাৰে সেইটোকে চাবলৈ মানুহ বাধ্য। আপুনি কি কৈছে বুজাই কওকচোন। বুজাকে কৈছোঁ, প্ৰকাশ দাক কেতিয়াও বিশ্বাস নকৰিব। চৰকাৰে নিবনুৱা সমস্যা সমাধান কৰিব পাৰে বুলি বিশ্বাস কৰিব পাৰি, কিন্তু প্ৰকাশ দাক নোৱাৰে। অঁ ফুকন, আপুনি ইয়াত কি কৰি আছে? এই ছাৰ নাই, এই ঘৰলৈ গৈ আছিল, বোলো যাওঁতে বিকাশক মাতাষাৰ দি থৈ যাওঁ। দিলে? দিলোঁ ছাৰ। যাওক,
মই যাওঁ দিয়া ৰব আপুনি কি কৈছিলে কওকচোন দাদাই কি ভেলকি মাৰে এ এ পিছত কম দিয়া কাইলৈ লগ পাম তোমাক হা মই যাওঁ এতিয়া যাওক বৈষ্ণৱী চন্দ্ৰ ঐ ঐ চন্দ্ৰ ঐ ইমানবোৰ খৰি খোলা আছে আৰে ঐ পাকঘৰটো খৰি আছিলো কিয় খৰি পেলি আছ এইখিনি খৰিৰে মোক জ্বলাই শেষ কৰিব পাৰিবি চন্দ্ৰ বাৰে বাৰে মোৰ ভুল বুলি কৈ থাক নহয় বৈষ্ণৱীক মাত তাই ঘৰৰ ভিতৰত আছে নাই চা তাই নাই বুলি গম পাইছো কলৈ গৈছে তাই তাৰ ঘৰলৈ দেউতীৰ ওচৰলৈ বিকাশক লগ কৰিবলৈ গৈছে কপিলি পাৰলৈ কি অ মই নিজ চকুৰে দেখি আহিছো তাইৰ হাতত ধৰি বিকাশে কথা পাতি আছে তই কি ক'ব খুজিছ তাই কেতিয়াও এনেকুৱা কৰিব নোৱাৰে যিজনী ছোৱালীয়ে মোকেৰে তালৈ গুচি যাব পাৰে তাই কৰিব নোৱাৰা কাম কি আছে চন্দ্ৰক বিকাশক লগ কৰিবলৈ যোৱা বুলি ক'লে তাৰ খং উঠিব নাই নক বিষ্ণু তই কিমান সময়ত আহিলি এইমাত্ৰ আহি পালো তই কলৈ গৈছিলি মই দেউতীৰ ওচৰৰ পৰা আহিলোঁ ঘৰৰ পৰা চিধা ইয়ালৈ আহিছোনে অঁ নহ'লে আৰু ক'লৈ যাম কপিলি পাৰলৈ বিকাশৰ লগত হাতৰ হাত ধৰি কথা পাতিবলৈ কি হ'ল মাত বন্ধ হৈ গ'ল যে তই কপিলি পাৰত বিকাশৰ হাতৰ হাত থৈ কথা পাতিবলৈ যোৱা নাছিলি এই দেউতিক ফোন কৰ এই ফোন লগা অঁ দেউতি মই কৈ আছোঁ বৈষ্ণৱী আছে নেকি মই না মনিয়ালৈ আহিছে নেকি নাই বজাৰলৈ গৈছে ৰাখ আৰু কিমান থাকি দিবি বৈষ্ণৱী তই কিয় এনেকুৱা কৰিলি কচোন অঁ মই বিকাশক লগ কৰি আহিছোঁ কিন্তু ই ভবাৰ দৰে নহয় তাক গালি পাৰি আহিছোঁ আৰু আমাৰ মাজত সোমাবলৈ তাক মনা কৰি থৈ আহিছোঁ হাতত হাত ধৰি বাহ সি আগত ধৰিছিলে নে মই প্ৰশ্নটো ভাল চন্দ্ৰ মোৰ ওপৰত অকণো বিশ্বাস নাইনে বাৰে বাৰে বিশ্বাস কৰিবলৈ চেষ্টা কৰোঁ কিন্তু বাৰে বাৰে তই বিশ্বাস ভাঙি পেলাওঁ বৈষ্ণৱী আজি কিন্তু তোক মই বহুত বেয়া পালোঁ বিকাশক লগ কৰিবলৈ গৈ কিয় ভাগি দিলি কচোন তাক লগ কৰি অহা বুলি জানিলে এই কষ্ট পাব বুলি আকৌ সন্দেহ কৰিব বুলি শুনি থাক কথাবোৰ চন্দ্ৰ কি বিচাৰ তই মন্ত্ৰীৰ জীৱনৰ পৰা আঁতৰি যাব লাগে তোক বদনামী মই নকৰোঁ তয়ো ইয়াত থাকিবি ময়ো ইয়াত থাকিম বাহিৰৰ পৰা মানুহে আমাক সুখী বুলি ভাবিব কিন্তু ঘৰৰ ভিতৰত আমি অচিনাকি হৈ থাকিম এটা ফাঁকি দিবলৈ গৈ ফাঁকিৰ সংখ্যা কিন্তু বাঢ়ি যায় আৰু ফাঁকিয়ে তহঁতৰ সংসাৰ ভাঙিব মই কিন্তু কৈ থাকিম তোৰো মোৰ ওপৰত বিশ্বাস নাই বিশ্বাস মোৰ থাকি লাভ নহ'ব নহয় চন্দ্ৰই তোৰ ওপৰত বিশ্বাস কৰিব লাগিব কি কৰিব লাগিব ক সীতাৰ দৰে অগ্নি পৰীক্ষা দিব লাগিব অগ্নি পৰীক্ষা দিয়াৰ পিছতো সীতাৰ ওপৰত বিশ্বাস ঘূৰি আহিছিল যেন সম্পৰ্ক এটা পৰীক্ষালৈ নিনিবি বৈষ্ণৱী নিদিওঁ চন্দ্ৰ আৰু মোৰ সম্পৰ্ক আগৰ দৰেই হ'ব মই ইমান সহজ আহাৰ নামানো নাই মই তাক জানো সি মোক খুব বেছি ভাল পায় কাৰণে অলপমান অভিমান বেছি তাৰ অভিমান মই ভাঙিম তাৰ কথা দিছোঁ ৰ'বচোন ৰ'ব নামি হওক কওক কি এইবোৰ কি কি এইবোৰ এক্টিং নকৰিব ফুকনদা বিকাশক কি কৈ আছিলে প্ৰকাশদাই ভেলকি মাৰিব এ মই তাক যাদুমন্ত্ৰৰ কথাহে কৈ আছিলোঁ ফুকনদাও মই ইজুকুৱেলটো এশটা শিয়াল মোৰ লগত চালাকি নকৰিব কৰিলে কি কৰিব দৰমহা আপুনি দিছে মোক আপোনাৰ মতে চলি থাকিবলৈ ফুকনদা আপুনি এনেকৈ কথা কৈছে যে আপুনি কেনেকৈ কৈছে মই কাৰোবাক কিবা কওঁ নকওঁ সেইটো মোৰ কথা আপুনি শিকাবলৈ কোন ফুকনদা আপুনি কিন্তু লিমিট ক্ৰছ কৰিছে আৰু আপোনালোকে কি কৰি আছে হা বাৰে বাৰে চন্দ্ৰ আৰু বৈষ্ণৱীৰ লগত অন্যায় কৰি আছে আৰে চিঞৰিছে কিয় মনে মনে কওক না মই এনেকৈ ধমকি দিয়াৰ আগত এবাৰ ভাবিব ছাৰ মই চৰকাৰৰ চাকৰহে আপোনাৰ চাকৰ নহয় এই ফুকনদা আপুনি কথাবিলাক পাৰ্চনেলি লৈছে আপুনি পাৰ্চনেলি কৈছে কাৰণে মই পাৰ্চনেলি লৈছোঁ
প্ৰকাশঞ্জন বৰকটকীয়ে যে এক্টিং কৰিলে তাৰ মূলতে বৈষ্ণৱীক ধ্বংস কৰা নাছিল জানো? বৈষ্ণৱীক কোনে অপহৰণ কৰিছিল মই কেনেকৈ জানিম? কাক ফাঁকি দিছে ছাৰ? এইবিলাক সব আপোনালোকৰে প্লেন। আপোনালোকে কি কৰে কৰি থাকক, কিন্তু মোৰ আগত অফিচাৰগিৰি দেখাবলৈ নাহিব, মই হাহাকাৰ লগাই দিম। বিক্ৰম ছাৰক ক'লেতো জানে কথাটো কি হ'ব, গতিকে মুখখন কণ্ট্ৰল কৰি ৰাখিব। প্লিজ ডোণ্ট মাইণ্ড। ইপাত বজ্ৰপাত পৰাৰ দৰে পৰিলো। কোন আজি পৰশুৰাম হৈ গ'ল? পাখি কাটিব লাগিব মই। প্ৰকাশ তাক এক্টিং কৰিবলৈ দিয়া বুলি ক'লে যে কি এক্টিং কেনেবাকৈ। মই কৰোঁ দে, সৰুৰে পৰা চব কৰি আহিছোঁ, পাৰিম দে। বৰ একেবাৰে সৰুৰ পৰা কৰাটো, আগতে বৰমাহে কৰিছিলে, তই খংটোহে কৰিব জানিলি। কৰি থাক। চন্দ্ৰ চাওঁ চাওঁ ৰ, বহুত কাটিলে নেকি? অলপ কাটিছে। উস্তাদি নামাৰিবি ৰ, মাথো তই খং কৰিবহে জানিলি। চাওঁ চিমনিটোক মোৰ ডিঙিটো বুলি চেপি ধৰিছিলি চাগৈ, সেইটো কাৰণে ভাঙিলে। চব কৰিব পাৰিম, কিন্তু তোৰ বেয়া চিন্তা কৰিব নোৱাৰোঁ। তই মোৰ লগত অসুখী হৈ আছ বুলিহে মই চিন্তা কৰোঁ। মোৰ লগত অসুখী হৈ থকাতকৈ তাৰ লগতে সুখী হৈ থাকগৈ। চৰ লাগে তোক হা, যি টি কথাবোৰ কৈ থাকো অনবৰতে। হ'ব দে, তই বহ, মই চিমনি এটা লৈ আহোঁগৈ। আৰে কি কৰিছ এইবিলাক, মাটি সানে নেকি কটা জেগাত? নামঘৰৰ ওচৰতে বিশল্যকৰণী এজোপা আছে, লগাই দিম, ভাল হৈ যাব। মই বাউলা দোকানৰ পৰা চিমনি এটা লৈ আহোঁ। চন্দ্ৰ শুনচোন, তোক কথা এটা ক'বলগীয়া আছিলে প্ৰকাশ দাৰ কথা। প্ৰকাশ দাৰ কি কথা? ইয়াক ক'লে কথাবোৰ সঁচা মিছা নভবাকৈ কাজিয়া লাগিব চাগৈ, মই নিজে সোধা পোছা কৰি ল'ম। ঐ নকলি যে, প্ৰকাশ দাক বিয়াৰ মাংসৰ পইচাখিনি ঘূৰাই দিব লাগিছিল নেকি? দিম, সিহঁতৰ ধাৰ মই এটকাও নাখাওঁ। তই বহ, মই আহি আছো। সঁচাকৈয়ে যদি প্ৰকাশ দাই আমাৰ আগত এক্টিং কৰি আছে,